হ্যালো হাই গুড মর্নিং বন্ধুসকল, তো আজি একটা নতুন ব্লগ লো আমি আরম্ভ করছো ভিডিওটো। তো সকলে চাই থাকব আর আমি কেন কি করো মানে দোকান কেন যাও মানে তো 7 কিলোমিটার ঘরের দোকান যাব লাগে। তো দোকান গিয়ে আর কাম বন করতে না দিয়ে সব দেখাম আপনাদের। তো ভিডিওটো চাই থাকব লাগি থাকব। আহি গলো, তো এইখানে সাইকেল পর লক মাইল আর তোমার এখানে আর সুযোগ কম আর যেহে সাউন্ড রাস্তা এ টাউন শর্ট না বেয়ার বেয়া সাউন্ড মানে প্যাপু প্যাপু হরন এস কি কব মোবাইলটা লোলা এখানে কিবা একটা কম দূর ভাবিস মানে কবই নো আর। তো এই কারণে আর তো আহি গলো আর দোকান কম্পিউটারটা অন করে কেন সব কি কাম করব কি দেখাবো বানাবো। তো সাইকেলখান লক মারা জরুরি, চোর মানে তামাম চোর ইয়াত মানে সাইকেল লো যাব পড়ে। তো এই কারণে আর মারি পানি বটলখন লো কি গরম আর না, তো পানি তো লাগবে আর বলক দোকান যাও আর বেয়াকে গরম ঘামিটা নিয়ে গলো পুরা অবস্থা। তোমার একবার দোকান আর খোলাই নাই দোকান আর দোকান দোকান মানে ওষুধ দোকান। তো মানে মই মানে ওষুধের কাম নকরো, মই মানে বেলেগ কিবা কাম করো আর কিবা করো আর কি করো আর কি করো কি করো কি করো প্যান্টটা কথা দিল চবপিনে বাৰ চি চি কেমেৰা আছে ওপৰত আৰু ইমান শান্তি নাই আৰু ভিডিঅ' বনাবলৈ আৰু কৰো। তো ফাইনেলি আৰু অলপ পঢ়িলো আৰু কম্পিউটাৰটো অন হ'ব আৰু কাম মানে পুৰা কাম ধামাকা কাম মানে অদ্ভুত কাম মানে এইবিলাক। অলপ ভিডিঅ'টো অন হৈ লওক, দোকানৰ ভিডিঅ'টো কৰিব নোৱাৰে মানে দোকানৰ পাৰ্মিশ্যন নাই মানে ভিডিঅ' কৰিবলৈ মানে। তো সেইকাৰণে আৰু ভিডিঅ'টো দোকানৰ ভিডিঅ' নকৰোঁ মানে, মই কি কৰোঁ সেইটোৱে দেখাম আৰু দোকানৰ পৰা কেনেকৈ আহোঁ ঘৰত সেইটোৱে মানে অলপ আৰু ভিডিঅ'টো আছিলোঁ মানে ভাবিছিলোঁ কৰি দেখাই দিওঁ আপোনালোকক আৰু কি কৰোঁ। তো আজি কলেজ নাছিল আৰু কলেজ মানে নাযাওঁ আজি কাৰণে দোকান আহি গ'লোঁ। এনে মাহাত্মা দুদিনমান কলেজ যাওঁ, তো কোনে কোনে কাম কৰি কলেজ কৰে এবাৰ কমেণ্ট কৰিব। মানে কম্পিউটাৰ অন হৈ গ'ল আৰু এইটো কম্পিউটাৰ দুটা কম্পিউটাৰ আছে, দুটা কম্পিউটাৰ মোৰ অন কৰিব লাগে। চেকলিষ্ট আনিব লাগিব আখিলৰ পৰা গৈ কিনে, আখিলৰ পৰা আনি কিনে আৰু চেক মাৰিব লাগিব আৰু টাইপিং পিছফালে চাওক কিমান কাল আৰু ই আছে মানে ফাইল আছে ফাইলকেইটা ময়ে চাব লাগে আৰু এইকেইটা আপোনালোকে বুজি নাপাব এইকেইটা ফাইল এইকেইটাই মানে আৰু কম্পিউটাৰ এম্পি কৰিব লাগে আৰু মানে। তো এইটো আছে এল জি হয় ফাৰ্মাচী এইকেইটা কৰিব লাগে আৰু। তো কামটো আৰম্ভ কৰোঁ আৰু আপোনালোকক বাই বাই টাটা, যোনে যোনে ভিডিঅ'টো আহিব লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব যি পাৰে চব কৈ দিব আৰু আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিব। তো শ্বেয়াৰ পাৰিলে কৰিব আৰু যিমান পাৰে। তো সৰু ভিডিঅ' আছিলে মানে কেনেকুৱা দোকান আৰু কি কৰোঁ মই এইবিলাক কি কাম কৰোঁ আৰু কম্পিউটাৰ এণ্ট্ৰি কৰা ডাটা এণ্ট্ৰি কৰা কোনে কোনে পাৰে তো এবাৰ কমেণ্ট কৰিবচোন মোক, মই শিকাই দিম আপোনালোকক। তো এয়াই আছিলে, দুপৰীয়া ভাত খাব যাম মানে আৰু 2:30 বজাত আৰু সন্ধিয়া ছুটি মোৰ 5:30 বজাত 5:30 বজাত চলি 6:30 বজাত। তো আমি এতিয়া কামত লাগো আৰু। টাটা, বাই বাই।